গুচি গলা অ হে জুবিন এৰি থৈ সংসাৰৰ মায়া বিশ্ববৰেণ্য শিল্পীয়ে সকলোকে এক কৈছিলে মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভেদাভেদ নাই, মই সকলোতে মুক্ত। জুবিনদাৰ পবিত্ৰ চৰণলৈ লক্ষ্য কৰি ভক্তি ভৰা শ্ৰদ্ধা আৰু সেৱা আমি নিবেদন কৰি পৰম পুৰুষক প্ৰাৰ্থনা জনাইছোঁ, হে প্ৰভু, হে ভগৱান, তুমি যিখন ঘৰতে থাকা সেইখন ঘৰতে জুবিনদাকো ৰাখিবাচোন। তুমি সেইখন ঘৰতে ৰাখি জুবিনদাক পৰম শান্তি প্ৰদান কৰা। মোৰ কোনো জাতি নাই, মোৰ কোনো ভগৱান, মোৰ কোনো জাতি নাই,
মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মানৱ সেৱা কৰিছো সদায়, মানৱ সেৱা কৰিছো সদায়। মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো জাতি নাই, মোৰ কোনো ভেদাভেদো নাই। মানৱ সেৱা কৰিছো সদায়, মানৱ সেৱা কৰিছো সদায়। হৃদয়ৰ মন্দিৰত জিলিকি থাকিবা, জিলিকি থাকিবা তুমি পদ্মৰূপে ফুলি। পুৰুষে পুৰুষে তোমাক স্মৰিব, জয় জুবিন জুবিন বুলি। জয় জুবিন জুবিন বুলি। মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভেদাভেদো নাই। মানৱ সেৱা কৰিছো সদায়, মানৱ সেৱা কৰিছো সদায়, মানৱ সেৱা কৰিছো সদায়। জুবিন দাই মানৱ সেৱা কৰিব। সংগীত জগতৰ এজন সামান্য কৰ্মী হিচাপে জুবিন দাৰ সান্নিধ্য পাইছিলোঁ। আমি ৰচনা কৰা কম্প'জ কৰা কেইবাটা গীতো জুবিন দাই গাইছিলে। মই লিখা এটা গীত জুবিন দাই গাইছিলে। মোক শুভ্ৰজিতে কৈছিলে, মৃন্ময় মিত্তিক বুলি এজন শিল্পী আছে, আপোনালোকে পাইছে, মৃন্ময় মিত্তিকে কৈছিলে যে কমলা, জুবিন দা আমাৰ কাৰণে পিতৃপুৰুষ, আমি জুবিন গাৰ্গৰ মানস পুত্ৰ। আমি ৰচনা কৰা গীত মাতবিলাক জুবিন দাই প্ৰাণ দিয়ে, ইমান জীপাল কৰি পেলাই। 2003 চনত জুবিন দাই পৰিৱেশন কৰা, কণ্ঠদান কৰা মোৰ এটা গীত সোমনাথ বৰাৰ প্ৰডাকশ্যন আপোনালোকে শুনিলে মনত পৰিব। বৈজয়ন্তী মালা। আজি জুবিন দাৰ গীতে গাম। যিমানখিনি গীত জুবিন দাই গাই থৈ গ'ল, আমি আজিহে নালাগে এনেধৰণে কিমান ৰাতি বহি বহি গায়ো শেষ কৰিব নোৱাৰিম। জুবিন দাই যিমান অৱদান আমাক দেখিব। বৈজয়ন্তী মালা কৃষ্ণ গলত পিন্ধিলা। এই গীতটো গাওঁতে মোক এন কে প্ৰডাকশ্যনৰ ষ্টুডিঅ'ত সুধিছিলে জুবিন দাই, এই মালাডাল কেনেকুৱা আছিলে তই দেখিছিলি নেকি? মালাডাল দেখে নেকি? নাই দেখা যদি ধুনীয়াকৈ গীতটো গাম, তই ভালকৈ শুনি থাকিবি দেই, কিন্তু ভালকৈ গাইছে নাই তই কবি। জুবিন দাই ইমান সাৰুৱাকৈ কথাৰ মাজতে, গীত মাত গোৱাৰ মাজতে ইমান এজন ৰসাল মানুহ। মোক সুধিছে মালাডাল কেনেকুৱা হৈছিলে তই দেখিছিলি নেকি? বোলো দাদা কি কৈছে আপুনি? তেতিয়া কৈছিলে যে হ'ব, নাই দেখা যদি ময়ো গীতটো নতুনকৈ শুনিছোঁ নহয়, ময়ো নতুনকৈ গাম, ভালকৈ গাম, তই ভালকৈ খালি চাই দিবি। জুবিন দা এনেকুৱা এজন ব্যক্তি আছিল। বৈজয়ন্তী মালা কৃষ্ণই গলত পিন্ধিলা, বৈজয়ন্তী মালা, ও বৈজয়ন্তী মালা, কিনো কৃষ্ণ লীলা, ও কিনো কৃষ্ণ লীলা। ভগৱতই বহাৰিলা নামে বৈষ্ণৱা, আজি হন্তে লওঁ বুলি অৰ্জুনৰে প্ৰাণ। পাৰ্থৰ হাৰথি কৃষ্ণই বুকু পাতি দিলা, ভগৱন্তৰ বক্ষস্থলত সেই বৈষ্ণৱান হৈল বৈজয়ন্তী মালা। বৈজয়ন্তী মালা, বৈজয়ন্তী মালা, বৈজয়ন্তী মালা, কৃষ্ণই গলত পিন্ধিলা, কিনো কৃষ্ণ লীলা, লীলা কৰি শ্ৰী কৃষ্ণ পাৰ্থ কৰা খিলা। ভগৱতই পহাৰিলা নামে বৈষ্ণৱা, আজি হন্তে লওঁ বুলি অৰ্জুনৰ প্ৰাণ। পাৰ্থৰ সাৰথি কৃষ্ণই বুকু পাতি দিলা, ভগৱন্তৰ বক্ষস্থলত এই বৈষ্ণৱা হৈল বৈজয়ন্তী মালা, ও বন্ধু হৈল বৈজয়ন্তী মালা।
ইবান ধৰ্মৰ বিৰোধী বুলি নৰকত স্নান কিনো কৃষ্ণৰ লীলা অ কিনো কৃষ্ণৰ লীলা ভকতৰ বাঞ্ছা হেতু কৰিছো মই লীলা আজি হতে পিন্ধিলো এই বৈজৰ অন্তিমালা জয়ন্তী মালা ও জয়ন্তী মালা ও জয়ন্তী মালা কৃষ্ণই গলত পিন্ধিলা কিনো কৃষ্ণ লীলা লীলা কৰি শ্ৰী কৃষ্ণই পাঠ কৰা লীলা ভগৱতৰ প্ৰসাদীৰা নামে বৈষ্ণৱা আজি হতে ৰং বুলি অৰ্জুনৰ প্ৰাণ পাৰ্থৰ সাৰথি কৃষ্ণ বুকু পাতি দিলা ভগৱতৰ গলস্থলত হে বৈষ্ণৱা বৈষ্ণৱ জয়তী মালা ও বান্ধু বৈষ্ণৱ জয়তী মালা গোপ কথা শুনা পাৰ্থ ইটো বৈষ্ণৱা চাৰি মূৰ্তি সম আমি দেখাই মোক প্ৰমাণ এক মূৰ্তি তপচৰ্যা কৰোঁ অনুক্ষণ ইটো মূৰ্তি ত্ৰিভুৱন কৰিছো পালন এই ৰামটি মূৰ্তি ধৰিয়া সৃষ্টি কৰিছো স্বজন এক মূৰ্তি অন্তৰূপে সংঘাৰ কাৰণ হে ৰাম মই বাসুদেৱ মোক পুৰুষ শ্ৰেষ্ঠ কয় সেই হেতু পক্ষপাতি ধৰিলো সেই হেতু পক্ষপাতি ধৰিলো মই নৰকাসুৰে দিলে বাণ পুত্ৰ ভগদত্ত অতি অংগীৰা কুলস্থ কৰ মৰিষি বশিষ্ঠ বকু ভক্তৰ কি মন্দৰ বৈষ্ণৱা নদিলে দান কৰা ৰূপী নাৰায়ণ কৃষ্ণ দিলে নৰকাসুৰক নৰকাসুৰে দিলে বাণ পুত্ৰ ভগদত্ত নৰকাসুৰে দিলে বাণ পুত্ৰ ভগদত্ত নৰকাসুৰে দিলে বাণ পুত্ৰ ভগদত্ত নৰকাসুৰে দিলে বাণ পুত্ৰ ভগদত্ত
কুৰুক্ষেত্ৰ মহাৰণ লাগিলে 18 দিন। কুৰুক্ষেত্ৰ মহাৰণ লাগিলে 18 দিন। কুৰুক্ষেত্ৰ মহাৰণ লাগিলে 18
পাবন তোমাৰ নাম হত কৌরবর লইলাহে প্রাণ রাখা পাণ্ডবক হে ভগবান রাখা পাণ্ডবক হে ভগবান রাখা পাণ্ডবক হে ভগবান সেইজন জুবিন দাই আৰু কি গাই থৈ যোৱা নাই অসমীয়া সংস্কৃতি অসমীয়া সকলো গীত জীপাল কৰি থৈ গৈছে আমি সংস্কৃতিৰ পথাৰখনত জুবিন দা বিহীন একো সংগীতেই বিচাৰি নাপাওঁ যিমানবিলাক গীত হ'ল আজিলৈকে সমস্তখিনি গীতকে জুবিন দাই প্ৰাণ দি থৈ গ'ল ইমান কৰুণ কিছুমান গান গাই গীত গাই থৈ গৈছে দপ দপ কৈ সীতা জুই হয় আমি মানুহ এজন মৃত্যু হোৱাৰ পাছত তেওঁ যেতিয়া শ্মশানলৈ নিয়া হয় তেওঁ শ্মশানত যেতিয়া সৎকাৰ কৰি থোৱা হয় সীতা জুই গোৱা দপ দপকৈ জ্বলে আৰু যিমানে দপ দপকৈ জ্বলে তেতিয়া কি হয় আমাৰ ঘৰখনত এই ধুমধামকৈ হিলৰি ফুটি দিব এইবিলাক জুবিন দাই গাই থৈ যোৱা গীত সঁচা হিলৰি মাত শুনিব হিয়া ধুনি ইনাই বিনাই কান্দিব ও মনাই আজি পৰা সিহঁত বাৰু কাৰ লগত থাকিব দপদপকৈ সীতাৰ জুই জ্বলিব ধুমধামকৈ হিলৰি ফুটিব পুত্ৰ ভাই যাই হিলৰি মাত শুনিব হিয়া হিয়া ধুনি কান্দিব আজি পৰা সিহঁত বাৰু কাৰ লগত থাকিব চাপৰি
গছৰ গুটি পকি থকা কোনদিনা যাব হৰি কোনেনো ৰাখিব ধৰি কোনদিনা যাব হৰি কোনেনো ৰাখিব ধৰি হায় হায় হাই হাই নাম লোৱা হৰি হৰি সকলোৱে নাম লোৱা হৰি হৰি মনুষ্যৰ জীৱনটো এনেকুৱাই যেন গছৰ গুটি পকি গৰাই যেন গছৰ গুটি পকি থকা কোনদিনা যাব হৰি কোনেনো ৰাখিব ধৰি কোনদিনা যাব হৰি কোনেনো ৰাখিব ধৰি হাই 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 নাম লোৱা হৰি হৰি সকলোৱে নাম লোৱা হৰি হৰি সকলোৱে নাম লোৱা হৰি হৰি সকলোৱে নাম লোৱা হৰি হৰি যমুনাৰ ঢৌ দেখি ৰাধা পাৰত বহি কলিয়া কানাই কাষে চপাই দিয়া না মথুৰা হাতলৈ যা যমুনাৰ ঢৌ দেখি ৰাধা পাৰত বহি ৰাধা পাৰত বহি কলিয়া কানাই কাষে চপাই দিয়া না মথুৰা হাতলৈ যা চাপৰি যমুনাৰ ঢৌ দেখি ৰাধা পাৰত বহি ৰাধা পাৰত বহি কলিয়া কাষে চপাই দিয়া না মথুৰা হাতলৈ যা যমুনাৰ ঢৌ দেখি ৰাধা পাৰত বহি ৰাধা পাৰত বহি কলিয়া কানাই কাষে চপাই দিয়া না মথুৰা হাতলৈ যা যমুনাৰ ঘাটত কানাই বহি আছে কানাই বহি আছে কলিয়া কানাই মাথাৰে মোৰ কলিচুলি চাপৰি সিপাৰৰ পৰা ৰাধাই ডাক দিলা ৰাধাই ডাক দিলা কলিয়া কানাই তোকে পারে করা বুলি যমুনার ঢৌ দেখি রাধা পাৰত বহি রাধা পাৰত বহি কলিয়া কানাই কাকে চপাই দিয়া না মথুৰা হাতলৈ যা মথুৰা হাতলৈ যা চাপৰি যমুনা
কি আগাগি